নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল লিজা গগৈলৈ স্বাগতম জনাইছোঁ। যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। আমাৰ ডায়েটত উডকাট প্ৰিণ্টৰ ওপৰত 3দিনীয়া এটা ৱৰ্কশ্বপ আৰম্ভ হৈছে। তাত বিশিষ্ট গ্ৰাফিক আৰ্টিষ্ট মধুসূদন দাসদেৱে আমাক সহায় কৰিলে আৰু এইবিলাক হৈছে তেওঁৰে কৃতিত্ব। তেওঁ ইতিমধ্যে বিভিন্ন পদক লাভ কৰিবলৈ সক্ষম হৈছে উডকাট প্ৰিণ্টৰ সহায়ত। গতিকে তেওঁ আমাকো এইসমূহ শিকাবলৈ আহিছে। এইটো যদি ব্লেক হয় ডেফিনেটলি হয় কণ্ট্ৰাষ্ট হ'ব লাগিব, দুটা বেলেগ হেৰি হ'ব। প্ৰথমতে আমাক একোখন কাগজত আমি কি প্ৰিণ্ট উলিয়াম তাৰে এটা নক্সা আঁকি ল'বলৈ দিয়া হ'ল। তাৰপিছত তেওঁক দেখুৱাৰ পিছত আমাক সেইসমূহ কাঠত পুনৰ অংকন কৰিবলৈ দিয়া হ'ল। উডকাট প্ৰিণ্টত ব্যৱহৃত এই টুলছসমূহ আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে তেওঁ আমাক ভালদৰে শিকাই দিলে। প্ৰথমতে তেওঁ এখন ছবিত এইসমূহ কৰি দেখুৱালে। ঠিক আছে, ব্লেক কৰি ল'বা। হয় হয়, এতিয়া এইখিনি মোক এতিয়া হোৱাইট থাকিব লাগে। তেওঁ যদিও আমাক বুজাইছিল আমি প্ৰথমে একো তত ধৰিবই পৰা নাছিলোঁ। পিছলৈ কৰি অকণমান হ'লেও বুজিবলৈ চেষ্টা কৰিলোঁ। আৰু আপোনালোকেও নিশ্চয় ভিডিঅ'টোৰ সহায়ত উডকাট প্ৰিণ্ট এটা কেনেকৈ কৰিব পাৰি সেয়া অলপ হ'লেও অনুমান কৰিব পাৰিছে নহয়নে? গতিকে ভিডিঅ'টো শেষলৈ চাই থাকক আৰু আমি কেনেকৈ উডকাট প্ৰিণ্টসমূহ উলিয়ালোঁ সেয়াও আপোনালোকে জানিবলৈ সক্ষম হ'ব বুলি আশা ৰাখিছোঁ। তেওঁ দেখুৱাই দিয়াৰ ধৰণে আমিও আমাৰ চিত্ৰসমূহ সেই টুলছসমূহেৰে কাটিবলৈ চেষ্টা কৰিলোঁ। কেনেকুৱা হয় সেয়া হয়তো পিছৰ পৰ্যায়ত গম পাম। গতিকে প্ৰথমে আমিও হাতে টুলছবিলাক লৈ সকলোৱে নিজৰ ছবিসমূহ তেওঁ দেখুৱাই দিয়া ধৰণেই কাটিবলৈ চেষ্টা কৰিলোঁ। আমি ভুল কৰাবোৰ তেওঁ পুনৰ শুধৰাবলৈ চেষ্টা কৰিছিল। পিছে উডকাট প্ৰিণ্টত এই সুবিধা নাছিল যে আমি বাৰে বাৰে ভুল কৰিম আৰু তেওঁ বাৰে বাৰে শুধৰাই দিব। এবাৰ এটুকুৰ ঠাই যদি আমি বেয়াকৈ কাটোঁ তেনেহ'লে চিত্ৰটোৱে বেলেগ এটা ৰূপ ল'বলৈ ধৰে। গতিকে আমিও অতি যত্নৰে এই কামসমূহ কৰিবলৈ চেষ্টা কৰিছিলোঁ। এই কামসমূহে পিছে আমাক খুব আনন্দিতও কৰিছিল, কিয়নো আগতে কোনোদিন নিশিকা এটা কাম আমাক এইবাৰ দায়িত্বে উপহাৰ দিলে, যিটো আমাৰ চিৰদিনৰ বাবে মনত থাকি যাব। ছবিসমূহ কটাৰ পিছত আমি ইয়াৰ ওপৰত গম আৰু পানী মিলাই দি মিশ্ৰণ কৰি সেইসমূহ কাঠ টুকুৰাৰ ওপৰত লগালোঁ, যাতে পিছত প্ৰিণ্ট উলিয়াবলৈ ব্যৱহাৰ কৰা চিয়াহীখিনি কাঠ টুকুৰাই শুহি নলয়। ইয়াৰ পিছত মামাই ৰুলাৰেদি কেনেদৰে চিয়াহীসমূহ সমান কৰি কাঠ টুকুৰাৰ ওপৰত ব্যৱহাৰ কৰি প্ৰিণ্ট উলিয়াব পাৰি সেয়া আমাক দেখুৱালে। যদিও কামটোত অকণমান কষ্ট জড়িত হৈ আছে, ই পিছে আমাৰ বাবে খুব ফূৰ্তিদায়ক হৈ পৰিল। লগতে মামাজনো আছিল খুব ৰসাল। তেওঁ আমাক বিভিন্ন কথাৰে কামটোত যাতে আমনি নালাগে সেয়া আমাক কৰিবলৈ চেষ্টা কৰিছিল। আৰু এয়া আপোনালোকৰ সন্মুখত উডকাট প্ৰিণ্টৰ ৰিজাল্ট। ইয়াৰ পিছত আমিও আমাৰ ছবিসমূহ ধুনীয়াকৈ প্ৰিণ্ট কৰি উলিয়ালোঁ। শেষত আমাৰ ফালৰ পৰা মামালৈ এটি সামান্য উপহাৰেৰে তেওঁক বিদায় দিয়া হ'ল আমাৰ দায়িত্বৰ পৰা। আশা কৰিছোঁ এই ভিডিঅ'টিৰ পৰা আপোনালোকেও উডকাট প্ৰিণ্টৰ বিষয়ে অকণমান হ'লেও জানিবলৈ সক্ষম হ'ল। আজিলৈ আহিছোঁ।